লৈ মই প্ৰাঞ্জল প্ৰতিম খাজৰিকাই আপোনালোক সকলোকে স্বাগতম জ্ঞাপন কৰিছো এই মুহূৰ্তত দিবলৈ বিচাৰিছো অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো কৰ্ণাটকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভাত মূল ইস্যু হিচাপে লোৱা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ আৰু মুছলমান মাদ্ৰাসাক লৈ মুখ্যমন্ত্ৰীয়ে কৰ্ণাটকত এক বৃহৎ মন্তব্য দিছিল যে 300 মাদ্ৰাসা বন্ধ কৰা হ'ব অসমত 600 মাদ্ৰাসা যেনে ধৰণৰ পূৰ্বে বন্ধ কৰিছিল আৰু এইবাৰ আন এক বৃহৎ মন্তব্য দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে কৈছে টিপু সুলতানৰ দৰে অসমত লোক ভৰি আছে অসমত এতিয়া 12খন জিলা মুছলমান অসমীয়া মুছলমানৰে ভৰি পৰিছে এই মুহূৰ্তত আমি জনাইছো সেই বিস্তৃত খবৰ কংগ্ৰেছৰ বাবে অসমৰ 12খন জিলাত অসমীয়া সংখ্যা লঘু হৈছে কংগ্ৰেছৰ তুষ্টিকৰণৰ বাবে 12খন জিলাত অসমীয়া সংখ্যা লঘু হৈছে অসমতো টিপু সুলতানৰ বংশধৰ ভৰি আছে কৰ্ণাটকত নিৰ্বাচনী ভাষণত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বৰ নেতাসকলে তুষ্টিকৰণৰ জৰিয়তে ক্ষমতা শক্তিশালী কৰিবলৈ চেষ্টা কৰিছিল কংগ্ৰেছক প্ৰশ্ৰয় দিবলৈ গৈ একে ৰাস্তা খুলি নিদিব কৰ্ণাটকৰ ডি কে শিৱকুমাৰ সিদাম্বৰম অসমতো এনেকুৱা টিপু সুলতানৰ লোক আছে বুলি কৈছে কংগ্ৰেছৰ বাবে অসমৰ 12খন জিলাত অসমীয়া সংখ্যালঘু হৈছে 12খন জিলাত অসমীয়া সংখ্যালঘু হৈছে বুলি কৈছে অসমত এতিয়া টিপু সুলতানৰ বংশধৰ ভৰি আছে শেহতীয়াকৈ কৰ্ণাটকত দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত ব্যস্ত আছে কেতিয়াবা যদি মাদ্ৰাসাক টাৰ্গেট কৰি লোৱা দেখিবলৈ পোৱা গৈছে কেতিয়াবা আকৌ কংগ্ৰেছক এনেধৰণৰ টাৰ্গেট কৰি লোৱা দেখিবলৈ পোৱা গৈছে কেতিয়াবা মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে অসমত মই মাদ্ৰাসাৰ বিৰুদ্ধে ষ্ট্ৰাইক আৰম্ভ কৰিছোঁ তেওঁ কয় 600 মাদ্ৰাসা যেনেধৰণৰ বন্ধ কৰিছোঁ আন 300 মাদ্ৰাসা শীঘ্ৰে অসমত বন্ধ কৰা হ'ব আৰু এইবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে কংগ্ৰেছৰ বাবে অসমৰ 12খন জিলাত অসমীয়া সংখ্যালঘু হৈছে অসমতো টিপু সুলতানৰ বংশধৰ আছে কংগ্ৰেছক প্ৰশ্ৰয় দিবলৈ গৈ একে ৰাস্তা খুলি নিদিব বুলি বৃহৎ মন্তব্য কৰিছে অসমতো এনেকুৱা টিপু সুলতানৰ ভৰি আছে কংগ্ৰেছৰ বাবে অসমৰ 12খন জিলাত অসমীয়া সংখ্যালঘু হৈছে কংগ্ৰেছৰ তুষ্টিকৰণৰ বাবে 12খন জিলাত অসমীয়া সংখ্যালঘু হৈছে অসমতো টিপু সুলতানৰ বংশধৰ ভৰি আছে সুলতানৰ সুলতান নহয় কৰ্ণাটকৰ ভাষণত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছক প্ৰশ্ৰয় দিবলৈ গৈ একেই ৰাস্তা খুলি নিদিব